Hi guys, welcome to the Kupang vlog. तो आज ये अपनों को तब बहुत भाग दोस्तों देखो आज ये हम लोग बहुत कुना इसे साबुत ही अपनों को देखे हम एक सौ कुना इसे ए या सौ कुना इसे मुर्गोरत अजी इसे गुपाला इसे मुर्गोरत अजी अहिये बहालु कपूर ऑर्डर दिसु ऑनलाइन अप अन्य बोले तो गोने जगह लगत भू इसे गुपाला मस या सौ Bisa kiman kapal lawang pari kapal lawang kecil kapal lawang aja hujan dan mau kapal lawang sok gitu pari ya lo makan kapal lagi ya sok kapal lawang gitu kapal lawang aja hisse সন্ধিয়া টাইমত গোপালক দিম পানী খাবলৈ আজি আমাৰ ঘৰত আহিছে মটন খোৱাক খুলিলা তোক মটন টাইম খাই নাই খুলা নাই তুমি দিলে এইটো খাই পাৰিব এইটো খুলি দিছো আজি গোপালে খাব গোপালক দিলো খাবলৈ এতিয়া ধনা লগাওঁ আজি আমাৰ ঘৰত গোপাল আহিছে বহুত খুচিৰ দিন আজি মনটো বহুত ভাল লাগিছে গোপালক আনিম আনিম ভাবি আছিলোঁ আজি আনিলোৱেই অনলাইনতে আহিছে এখন গোপালে গোপালক দিবলৈও খাবলৈ তো আপোনালোকেও আনি ঘৰত থ'ব ভাল হয় ঘৰত থাকিলে গোপাল থাকিবই লাগে কোৱা মানুহে তো যদি মোৰ গোপালক দেখি আৰু গোপালৰ কাৰণে কাপোৰ আনিব আজিতো ভগৱানৰ গাত কাপোৰেই নাই কাপোৰ অৰ্ডাৰ দিছোঁ আনিবলৈ তো অনলাইন আহিব আজি আহিব কথা আছে কোনোবা অহা নাই তো আহিব কালি মানে আহিব পাৰে তেতিয়া গোপালক নতুন চোলা পিন্ধাম আপোনালোকক দেখাম দুইটা অৰ্ডাৰ দিছোঁ চোলা আনিবলৈ আহিলে আপোনালোকক দেখাম বৰ ধুনীয়া আছে কোনটো চোলাকেইটা তো আজি এনেকুৱাই থাকক আপোনালোকৰ ভাল লাগিলে মোৰ গোপালক দেখি লাইক কমেণ্ট শ্বেয়াৰ কৰিব